আৰম্ভ হল মেট্ৰিক পৰীক্ষা। পৰীক্ষাত একেলগে বহিল মাতৃপুত্ৰ। বিশ্বনাথত মাতৃপুত্ৰই দেখুৱালে নজিৰ। বিশ্বনাথত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 34 বছৰীয়া লুটুফা বেগম আৰু পুত্ৰ মুছাফৰ আলম বহিল একেলগে পৰীক্ষাত। নৱমমান শ্ৰেণীত বিবাহত বহাৰ বাবে লুটুফা বেগম বঞ্চিত হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পৰা। মনত মেট্ৰিক পাছ কৰাৰ সপোন আছিল লুটুফা বেগমৰ। সেয়েহে পুত্ৰৰ সৈতে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ল লুটুফা বেগম। পুত্ৰ মুছাফৰ আলমে পঢ়া শুনাত সহায় কৰিছিল মাতৃক। দৈনন্দিন ঘৰুৱা কাম কাজৰ মাজতে পঢ়া শুনা কৰিছিল দুয়ো। ইফালে বিশ্বনাথ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত এইবাৰ দেখা গৈছে কেইবাগৰাকীও পৰিপক্ক বয়সৰ পৰীক্ষাৰ্থী। 34 বছৰীয়া মাজিয়া খাতুন, 31 বছৰীয়া ফাতেমা খাতুন আৰু 30 বছৰীয়া সাবিনা খাতুনেও এইবাৰ মেট্ৰিক পাছ কৰাৰ মানসেৰে অৱতীৰ্ণ হৈছে পৰীক্ষাত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আৰম্ভ হল মেট্ৰিক পৰীক্ষা। পৰীক্ষাত একেলগে বহিল মাতৃপুত্ৰ। বিশ্বনাথত মাতৃপুত্ৰই দেখুৱালে নজিৰ। বিশ্বনাথত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 34 বছৰীয়া লুটুফা বেগম আৰু পুত্ৰ মুছাফৰ আলম বহিল একেলগে পৰীক্ষাত। নৱমমান শ্ৰেণীত বিবাহত বহাৰ বাবে লুটুফা বেগম বঞ্চিত হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পৰা। মনত মেট্ৰিক পাছ কৰাৰ সপোন আছিল লুটুফা বেগমৰ। সেয়েহে পুত্ৰৰ সৈতে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ল লুটুফা বেগম। পুত্ৰ মুছাফৰ আলমে পঢ়া শুনাত সহায় কৰিছিল মাতৃক। দৈনন্দিন ঘৰুৱা কাম কাজৰ মাজতে পঢ়া শুনা কৰিছিল দুয়ো। আগৰ পৰাই সপোন আছিল যে মই মেট্ৰিকটো ক্লিয়াৰ কৰিম। ক্লাছ নাইনতে বিয়া হৈ আহিছিলোঁ। ল'ৰাই মোক শিকাই দিছে, মায়ে কৰিছোঁ। ল'ৰাই আপোনাক গাইড কৰিছিল? ল'ৰাই কৰিছে। ইফালে বিশ্বনাথ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত এইবাৰ দেখা গৈছে কেইবাগৰাকীও পৰিপক্ক বয়সৰ পৰীক্ষাৰ্থী। 34 বছৰীয়া মাজিয়া খাতুন, 31 বছৰীয়া ফাতেমা খাতুন আৰু 30 বছৰীয়া সাবিনা খাতুনেও এইবাৰ মেট্ৰিক পাছ কৰাৰ মানসেৰে অৱতীৰ্ণ হৈছে পৰীক্ষাত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।